নমস্কাৰ, মই ডক্টৰ মৃদুল ডিষ্ট্ৰিক্ট মাইক্ৰ'বায়'লজিষ্ট অৰ্থাৎ জিলা অনুজীৱী। আজিৰ ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিব ওলাইছোঁ আপোনাৰ চেহেৰা সতেজ হৈ থকাৰ কাৰণে, চেহেৰাৰ গ্ল' বৰ্তাই ৰাখিবৰ কাৰণে, উজ্জ্বলতা বঢ়াবৰ কাৰণে আপুনি কোনসমূহ কথাত আপোনাক গুৰুত্ব দিব, এই বিষয়ে আলোচনা কৰিম। আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চেহেৰাৰ উজ্জ্বলতা আপুনি বঢ়াই ৰখাৰ কাৰণে ৰাতিপুৱা আপুনি কুমুহীয়া গৰম পানীৰ সলনি আপুনি নৰ্মেল পানী আপুনি ব্যৱহাৰ কৰিব। নৰ্মেল পানীৰে আপুনি মুখ ধুব। আপোনাৰ কুমুহীয়া গৰম পানীৰ সলনি বা বেছি ঠাণ্ডা বা বেছি গৰম পানীৰ সলনি যিটো আপুনি নৰ্মেল টেম্পাৰেচাৰ পানী, সেইটো পানী আপুনি মুখ ধোৱাত ব্যৱহাৰ কৰিব। আৰু আপুনি সপ্তাহত এবাৰ মৌ আৰু দৈ ভালকৈ মিহলি কৰি আপোনাৰ মুখত মাছাজ কৰিব, বা আপুনি দৈ আৰু নেমু ব্যৱহাৰ কৰিও আপুনি মাছাজ কৰিব পাৰি। ইয়াৰ যিকোনো এটা আপুনি ব্যৱহাৰ কৰিব, আপোনাৰ মুখত মাছাজ কৰিব সপ্তাহত এবাৰকৈ। আৰু লগতে কি কৰিব, চেহেৰাৰ লগতে আপোনাৰ ধৰক দাঁতৰ সৌন্দৰ্য আপোনাৰ গ্ল'ত, মুখৰ গ্ল'ত বিশেষ ভূমিকা গ্ৰহণ কৰে। যদি আপোনাৰ দাঁত হালধীয়া পৰিছে, দাঁতৰ আপোনাৰ হালধীয়া ৰং হয়, তেতিয়াহ'লে আপুনি টুথপেষ্টত আপুনি বেকিং ছ'ডা লগাই পিনি টুথপেষ্ট কৰিব সপ্তাহত দুবাৰকৈ। নৰ্মেল টুথপেষ্ট আপুনি কৰি থাকিব, তাৰে যিকোনো দুটা দিনত আপুনি টুথপেষ্টত অকণমান বেকিং ছ'ডা মিহলাই ল'ব। দেখিব আপোনাৰ দাঁতৰ হালধীয়া নোহোৱা হৈছে, আৰু লগতে আপোনাৰ চেহেৰাৰ উজ্জ্বলতাটো, ব্ৰাইটনেছতো বিশেষ ভূমিকা গ্ৰহণ কৰিব। কাৰণ হাঁহিটো ভাল হ'লে সৌন্দৰ্য আপোনাৰ অট'মেটিক বাঢ়ি যায়। ঘৰৰ পৰা ওলাৰ আগতে আপুনি মুখত আপুনি পেট্ৰলিয়াম জেলি আপোনাৰ গালত লগাব পাৰে, আপুনি এইটো কৰিব। আৰু যদি আপোনাৰ খুব মেকআপ কৰিব সময় নাই, বাহিৰত ওলাই গৈছে, আপোনাৰ মেকআপ কৰাটো অৱশ্যে ছালৰ কাৰণে ক্ষতিকাৰকে, ৰেড লিপষ্টিক মহিলাসকলে লগাব পাৰে। ই আপোনাৰ আপোনাৰ এট্ৰাকশ্যনটো বঢ়াব। বাহিৰত যেতিয়াই ৰ'দত আপুনি ওলাব, ছানস্ক্ৰীণ আপুনি নলগাকৈ কেতিয়াও নোলাব। আপোনাৰ গা ধুই উঠি স্কিনত আপুনি মইশ্চাৰাইজাৰ ক্ৰীম আপুনি ব্যৱহাৰ কৰিব। মইশ্চাৰাইজাৰ লগাব। আৰু খুব হাইনেছ হ'লে আপুনি যদি চেম্পু কৰিব আপোনাৰ সময় নাই, ড্ৰাই চেম্পু ব্যৱহাৰ কৰিব পাৰে। এইখিনি আপুনি কৰিব, দেখিব আপোনাৰ চেহেৰাৰ আপোনাৰ উজ্জ্বলতা বাঢ়িছে, গ্ল' বাঢ়িছে। ধন্যবাদ, নমস্কাৰ।